গিতেল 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 মই কাইরা বুলি তোরে পে নেলে তা আয় থেকে ওড়া লই না কারেন্ট না ব্যবস্থা তে লই না ওড়া মই পে নে দড়ি কেনা আজকা লই না হড় বুকু বুঝে দড়ি দা যাই কি অবস্থা তো কোজাম গিয়া ওড়া কোজাম গিয়া না বোন বাইক না যোৱা ৰাতি প্ৰায় 9টা সময়ত কাইৰাবান্দি চন্দ্ৰপুৰ কাইৰাবান্দি গাঁৱত বান্দিয়াল ঘৰত জুই লাগিছে। তেওঁলোকে মানে ঘৰত নাছিলেই, কিন্তু কেনেকৈ যে লাগিলে এইটো তেওঁলোকে নিজে নাজানে। কিন্তু ওচৰ পাজৰে থকা ঘৰত মানুহবিলাক এইটো দেখিলে যে ঘৰটো জুইত জাহ গৈ আছে, কিন্তু সেই খদ্দত কৈ আহে কিন্তু ওচৰত মানে নুমাব নোৱাৰিলে, জুইৰ প্ৰতাপ মানে প্ৰখৰটো বেছি হৈ গৈছে চাইটো। এতিয়া ঘৰৰ ভিতৰত এজন বুঢ়ী মানুহ আছিল, তেওঁলোকে ওচৰ পাজৰে মানুহবিলাকে তেওঁ টানি ওলাইছে আৰু এই জুইত মানে তেওঁলোকৰ বহুত পৰিমাণ ক্ষয় ক্ষতি হৈছে। ইয়াত দেখা যায় কাগজ পত্ৰটো আছে, ধান ঘৰ টিনটো আছেই, তাৰপাছত খেলা চাউল টকাও বোলে এনেকৈ জুইত লাগিছে। এনেকৈ ক্ষতি হৈছে প্ৰায় 3,00,000 ইয়াৰ পৰিমাণ হ'ব। অজল সিং আহিছিলে আমাৰ এছ এম চি এলে, তেওঁ আহি দেখিলে যে বস্তুটো সঁচাই, তেওঁলোকে এই ক্ষতি নিজস্বভাৱে সাহায্য দিছে, কাপোৰ কানি দিছে আৰু আৰ্থিকভাৱে কিছু সাহায্য দিছে। আৰু এই যিমানখিনি ক্ষতি হৈছে এইটো চৰকাৰীভাৱে কাম কৰিবলৈ তেওঁ দাবী কৰিব বুলি আশ্বাস দিছে। যোৱাকালি ৰাতি আমাৰ কাইৰাবান্দি গাঁৱত চন্দ্ৰপুৰ ৰেভিনিউ ভিলেজৰ আণ্ডাৰত দানিয়াল মুৰ্মু এখেতৰ ঘৰ জ্বলি গ'ল। তাত বহুত যি বস্তু পাতি আছিল আৰু তাৰ ল'ৰা যিবিলাক স্কুলৰ বস্তু পাতিবিলাক সামগ্ৰীবিলাকো চব জ্বলি গ'ল। চাইকেল এটা চৰকাৰীৰ ফালৰ পৰা পাইছিল, সেইখিনিও জ্বলি গ'ল। তো মই খবৰ পাই আহিলোঁ, আহি যিমানখিনি মই হেল্প কৰিব লাগে কৰি আছোঁ আৰু ঈশ্বৰ ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে কমচে কম এটা বস্তু ভাল হৈছে, যাতে কোনো মানুহৰ ক্ষতি হোৱা নাই। এখেতৰ এই মা শুই আছিল, যিয়ে হওক ওচৰা ওচৰি মানুহখিনি খবৰ পাই যে এইখিনি মানুহখিনি কমচে কম চেফ আছে। আৰু মই ইমানখিনি ক'ম যে আমি চৰকাৰীভাৱে যিমানখিনি এতিয়া হেল্প কৰিব পাৰোঁ, মই পাৰ্চনেলি আহি মই যিমানখিনি এতিয়া তাৰ ৰাতি থাকিবলগীয়া কম্বল একো নাই, এইখিনি মই নিজে যোগান ধৰিলোঁ আৰু অলপ পইচা আৰ্থিকভাৱে সহায় কৰিলোঁ যাতে এখেতে এই ঘৰটো বনাই আছে ইয়াত বেৰা চেৰা লগাই থাকিব পাৰে। আৰু চৰকাৰীভাৱে যিমানখিনি পৰা যায় মই কথা পাতি চাৰ্কেল অফিচাৰৰ লগত কথা পাতি মই হেল্প কৰি দিম। Jangan lupa like, share, dan subscribe.